ধন্যবাদ জানাইছো সকলকে আৰু সবে মিলি বন্ধু বান্ধৱ ফেন ক্লাব সবে লাগি মেলি এটা আয়োজন কৰিছে এটা সুন্দৰ এটা অনুষ্ঠান গুৱাহাটীৰ পৰাও বহুত মানুহ আহিছে আহি আছে কিছুমান কিছুমান কালি পাবহি কিছুমান আজি পাইছেহি চ' এটা সুন্দৰ অনুষ্ঠান আমি উপহাৰ দিব বিচাৰিছোঁ মই জন্মদিনটোক একো ডাঙৰ বুলি নকওঁ কিন্তু মোৰ জন্মদিনৰ কাৰণে এটা সুন্দৰ অনুষ্ঠান যোৰহাটবাসী ৰাইজে চাবলৈ পাব আৰু সকলো আহিব সকলোকে লগ পাম কাইলৈ জুবিনা আপোনাৰ যে 50 বছৰীয়া জন্মদিন এই মুহূৰ্তত সম্পূৰ্ণ হ'ল অসম বাকীৰ কাৰণে আপুনি কি হেৰি হ'ব কি ৰাইজক কি হ'ব কাম কৰি গৈ আছোঁ আৰু কাম কৰিম আৰু যোৰহাটৰ পৰাই মোৰ যাত্ৰা আৰম্ভ হৈছিলে প্ৰফেচনেল যিটো যাত্ৰা আৰু সেইকাৰণে 50 বছৰীয়া জন্মদিন যোৰহাট কৰা হৈছে আৰু ঢেৰ কাম কৰিবলৈ আছে ৰাইজ লগত থাকিলে হ'ল সহযোগিতা সহায় ইমান মানুহে মৰম ডাঙৰ গিফ্ট আপোনাৰ কাৰণে আপোনাৰ কেনেকুৱা অনুভৱটো ইমান সেইটো কাৰণেতো কাম কৰি আছোঁ মৰমটোৰ কাৰণে আৰু বেলেগ কথা নকওঁ বাট ভাল লাগিছে নিজৰ জেগাত আকৌ আহি পাইছোঁ বহুত দূৰ দূৰত আৰু সকলোকে লগ পাম কাইলৈ ভাল পৰিছে এই সময়ত বিশেষকৈ আজিৰ এই দিনটোত আপোনাৰ বিশেষকৈ কালৈ বেছিকৈ মনত পৰিছে আচলতে আজি মালে মালে মনত পৰিছে 1992 চনৰ পৰা আজিৰ এই পৰিক্ৰমাটো এটা যদি আমি ঘূৰি চাওঁ জুবিনদা আজিৰ দিনটোত বিশেষ দিনটো আপুনি কি ক'ব তেনেকৈ চালে মোৰ 30 বছৰ বয়স আছে জুবিনদা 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 প্ৰথম প্ৰথম লগ হৈছে যোৰহাট সেইটো আৰু ভাল লাগিছে কাৰণ জেবি কলেজতে পঢ়া হাই ছেকেণ্ডেৰী পাছ কৰিছোঁ ঘূৰি ফুৰা আৰু সকলো আহিলে ভাল লাগিছে জুবিনদা আপোনাৰ যোৰহাটৰ ভাল লগা সেইটো কওকচোন স্মৃতি কওক স্মৃতি যোৰহাটৰ ঢেৰ স্মৃতি আছে কওকচোন ভাল লগাটো কওক ভাল লগাটো ভাল লগাটো মই 12 কিলোমিটাৰ চাইকেল চলাই সাঁতুৰিবলৈ যোৱা মানুহ বঙালপুখুৰীৰ পৰা যাওঁ একদম ৰিচাৰ্জ লেবৰেটৰী প্ৰায় 12 কিলোমিটাৰ হয় তেতিয়া ৰাস্তা ঘাটো ইমান ভাল নাছিলে চাইকেল চলাই যাওঁ সাঁতোৰ সাঁতোৰ আকৌ গধূলি ঘূৰি আহোঁ সেইবিলাক মোৰ পাগলামি আছিলে আৰু জাপি পিন্ধা ল'ৰা প্ৰথম জাপি পিন্ধি কলেজলৈ নহয় মোৰ BMX আছিলে এভন BMX কাৰণ আছিলে অকল প্ৰথম মই অৰ্ডাৰ কৰি আনিছোঁ চ' নকৰা কাম কিছুমান কৰিছোঁ আৰু জেবি কলেজত মই কেতিয়াও আজিলৈকে মই মানে যিমান দিন পঢ়িলোঁ মই এদিনো ইউনিফৰ্ম নিপিন্ধিলোঁ সদায় নিজৰ ষ্টাইলত যাওঁ নিজৰ কাপোৰ ক্লাছৰ পৰা উলিয়াই দিলেও মই একো নহয় মই বেয়া নাপাওঁ অ'কে কাৰণ ক্লাছ কৰিব মনেই নাই মোৰ